সো মই ইয়াত এনেই বহি থকাৰ কাৰণে বাইদেউগৰাকীয়ে মোক চাহ আনি বনাই দিলে। তাই গুণগুণ আমাৰ, তাইক মই ব্লগত উইদাউট মেকআপ উঠাইছো কাৰণে ব্লগ বনাই আছে। হেল্ল' এভৰিওৱান এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। সো মই এতিয়া অলৰেডি মেকআপত আছো, এতিয়া মৰ্ণিং আপোনাৰ 7:30 মান হৈছে। সো বহুত জলদি উঠিছোঁ, মানে 6টামানত উঠিলোঁ আৰু 5:30টা মানতে সাৰ পাইছোঁ। ইয়াতে অকণমান নইজ আহি আছে, অকণমান বেকগ্ৰাউণ্ড চাউণ্ড চলি আছে। সো এয়া আমাৰ গুণগুণ, যোনে মোক মেকআপ কৰাই দিছে। তাই মাস্কখন পিন্ধি থাকে মেকআপ কৰাৰ টাইমত, তাই নিজেও নাজানে কিয় পিন্ধে। একো নহয়, আহক, একো নাই লুকাবলগীয়া, একো নাই। আজি প্ৰথম দিন মই ইয়াত আছোঁ কেইদিনমান। সো ইয়াতে মই ক'ত আছোঁ, কোন কোন আছে, মই গোটেইখিনি আপোনালোকক দেখুৱাব চেষ্টা কৰিম। আৰু শ্বুটিঙত কি কি আমি কৰোঁ বিহাইণ্ড দ্য চিনচ মই পুৰা চেষ্টা কৰোঁ আপোনালোকক দেখুৱাবলৈ। সো লেটছ ষ্টাৰ্ট দ্য ব্লগ। আৰু গুণগুণ আমাৰ, তাইক মই ব্লগত উইদাউট মেকআপ উঠাইছো কাৰণে মেকআপ কৰি দিনটো আমি একেলগে কিনো কৰোঁ, আপোনালোকেও চাই থাকক, মই আপোনালোকক দেখুৱাই গৈ থাকিম। সো লেটছ ষ্টাৰ্ট। এতিয়া আমি শ্বুটিং লোকেশ্যনলৈকে গৈ আছোঁ, শ্বুটিং লোকেশ্যনটো অকণমান ভিতৰলৈকে আছে। সো সেইটো কাৰণে আপোনালোককো জাৰ্ণিটো দেখুৱাই গৈ আছোঁ। ভালক ফাইনেলি লোকেশ্যন আহি পাই গ'লো। আহিলো, গুড মৰ্ণিং, ব্লগ বনাই আছে। সো এয়া মই শ্বট দিবলৈ ৰেডি, সেয়া মেখেলা চাদৰ পিন্ধিলোঁ। ইয়াতে একচুৱেলি বহুত ভিতৰৰ গাঁও, কাৰেণ্ট নাই, সেইটো কাৰণে চুলিখিনি ভালকৈ বনাব নোৱাৰিলোঁ। সো মই যিমান পাৰোঁ আপোনালোকক দেখুৱাব ট্ৰাই কৰিম। কোনখিনিলৈকে গ'ল বা? কিছুমান বিহাইণ্ড দ্য চিন দেখুৱাব মই চেষ্টা কৰিছোঁ, গোটেইখিনিতো ৰেকৰ্ড কৰিব নোৱাৰি, তথাপি যিমান পাৰিছোঁ অলপ অলপকৈ আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ। চাওক,
এয়া সেকেন্ড কস্টিউম মই পিন্ধি ললো একদম গাঁও পরিবেশত আছো ভিতরত খুব ভাল লাগিছে ইয়াত একদম নিস্তব্ধ ঠাই মই দেখুৱাই দিছো যেতিয়া শ্যুটিং কৰিবলৈ আহো এইবিলাক ওলাই দেখিছেনে এইবিলাকে মানে বহুত দিগদাৰি কৰে উপায়ো নাই ৱেডাৰটো তেনেকুৱা ইমান ধূলি সেইটো কাৰণে এইবোৰ হয় সো ইয়া ইয়াতে অকণমান মই বহি আছোঁ এতিয়া বেলেগ চিন চলি আছে ইয়াৰ পিছত আকৌ মোৰ চিন আছে সো মই ইয়াত এনেই বহি থকাৰ কাৰণে বাইদেউগৰাকীয়ে মোক চাহ আনি পেলাই দিলে মই একচুৱেলি গাখীৰ চাহ নাখাওঁ কিন্তু তেখেতে ইমান মৰমত দিয়াৰ কাৰণে মই খাম এতিয়া সো ফাইনেলি আমাৰ শ্বুটিং পেক আপ হ'ল ইয়াত বহুত বেছি ঠাণ্ডা বতৰো বেয়া বৰষুণো দিলে সো তাৰে মাজতে আমি শ্বুটিং আজি পেক আপ কৰিলোঁ সো থেংক ইউ অল অফ ইউ বাই বাই।